আহি গল জিঅ' ফোন 2 আপুনি যদি ভাবি আছিল যে জিঅ' ফোন 2 বুকিং কৰিম তেনেহলে এই ভিডিওটোৱে আপোনাক সহায় কৰিব কাৰণ এই ভিডিওটোত মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে অতি সহজতে জিঅ' ফোন 2 বুকিং কৰিব পাৰিব মোবাইলৰ সহায়েৰে আপোনালোকে বুকিং কৰিব পাৰিব আৰু যদি আপুনি পিচিৰ সহায়েৰে বুকিং কৰিব বিচাৰে তেনেহলে পিচিৰ সহায়েৰেও বুকিং কৰিব পাৰিব আহক তেন্তে দেৰি নকৰি ভিডিওটো ষ্টাৰ্ট কৰো হেল্ল' আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ মই চিত্ৰঞ্জনে জিঅ' ফোনটোৰ বুকিং ষ্টাৰ্ট হ'ব অহা কালিৰ পৰা অৰ্থাৎ 16 আগষ্টৰ পৰা আজি ভিডিওটো বনাই আছো আজি হৈছে 15 আগষ্ট অহা কালিৰ পৰা এই বুকিং ষ্টাৰ্ট হ'ব 16 আগষ্টৰ পৰা আপোনালোকে মনত ৰাখিব 16 আগষ্টৰ 12 বজাৰ পৰা এই বুকিং ষ্টাৰ্ট হ'ব 12 বজা মই দুপৰীয়া কৈছো দুপৰীয়া 12 বজাৰ পৰা এই বুকিং ষ্টাৰ্ট হ'ব অৰ্থাৎ আপোনালোকে যদি কেতিয়াবা ফ্লাছ সেলত বুকিং কৰিছে তেনেহলে এই বুকিংও ফ্লাছ সেলৰ জৰিয়তে হ'ব বুকিং কৰাৰ আগত পুনৰ জনাই দিও যে জিঅ' ফোনটোৰ দাম হৈছে 2999 টকা বুকিং কৰিবৰ বাবে দুটা পদ্ধতি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে তাৰে ভিতৰত এটা হ'ল jio.com ওয়েবসাইট লৈ যাব লাগিব তাত এনেকৈ ওয়েবসাইটটো খুল খাব আৰু এই ফ্লাছ সেল লিখা আছে যে তাত ক্লিক কৰাৰ পাছত এটা বাই নাও অপচন আহিব আৰু সেই বাই নাও অপচনটো ক্লিক কৰাৰ পাছত বাকি যেনেকৈ আপোনালোকে বেলেগ ওয়েবসাইটত যিকোনো ফোন অৰ্ডাৰ কৰে তেনেকৈ আপোনালোকৰ যিটো ঘৰৰ এড্ৰেছ আছে সেই এড্ৰেছটো দিয়াৰ পাছত পেমেন্ট কৰি দিব লাগিব আৰু পেমেন্ট কৰি দিয়াৰ পাছত আপোনাৰ ঘৰলৈ জিঅ' ফোন 2 আহি যাব আৰু লগতে আপুনি যদি মাই জিঅ' এপ্লিকেশনটো ব্যৱহাৰ কৰে তেন্তে সেই একে ধৰণে মাই জিঅ' এপ্লিকেশনটোৰ পৰা বুক কৰিব পাৰিব মাই জিঅ' এপ্লিকেশনটো এনেকৈ বাই জিঅ' ফোন নামৰ এটা এনেকুৱা ফ্লাছ পেজ শ্ব' কৰিব আৰু সেই ফ্লাছ পেজটোত ক্লিক কৰি আপোনালোকে কে ধৰণে জিঅ' ফোন 2 বুক কৰিব পাৰিব এই জিঅ' ফোনটো আপোনালোকে বুকিং কৰিব নে নাই তলত কমেন্ট সেকশনত কমেন্ট কৰি দিব লগতে সকলোবোৰ আপোনাৰ বন্ধু বান্ধৱীলৈ এই ভিডিওটো শেয়াৰ কৰি দিব যাতে তেওঁলোকে গম পায় জিঅ' ফোনটো কেনেকৈ বুক কৰিব পাৰিব আপুনি যদি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব এইখিনিতে এটা ৰঙা ৰঙৰ সাবস্ক্ৰাইব অপচন আছে সেই ৰঙা ৰঙৰ সাবস্ক্ৰাইব অপচনটো দবাই দিব আৰু লগতে এটা নটিফিকেশন আছে এটা ঘণ্টা আছে সেই ঘণ্টাটো দবাই দিব যাতে মই দিয়া প্ৰতিটো ভিডিও আপোনালোকে প্ৰথমতেই পাই যায় ধন্যবাদ জয় অসম